জয় হিন্দ ছ স্বাগতম জানালো ডিফেন্স আসাম ইউটিউব চ্যানেললৈ। সৌভনীভিসকল, এটা বহুতে ভাল খবর লৈ আহিছো আপোনালোকৰ মাজলৈ। অসম চৰকাৰৰ চাকৰি নতুনকৈ পুনৰ বাম্পাৰ পদ খালি হৈছে। 26,441 পদ নতুনকৈ পুনৰ পদ খালি হৈছে অসম চৰকাৰৰ চাকৰি। আৰু এই পদবিলাকত এপ্লাই অনান কৰিবলৈ মিনিমাম কোৱালিফিকেশ্যন কিমান লাগিব, কিমান বয়স লাগিব, কেতিয়া পৰা এপ্লাই হ'ব বা কেনেকৈ এপ্লাই অনান কৰিব, সকলোবিলাকৰ ডিটেইলছ সৈতে মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাম। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাজনৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বনমানীভিসকল, এই পদখিনি আহিছে দুটা কেটেগৰীৰ পৰা, গ্ৰেড 3 এণ্ড গ্ৰেড 4 দুইটা বিভাগত মিলাই পিনে টোটেল পদ খালী হৈছে 26,441। প্ৰথমতে মই আপোনালোকৰ গ্ৰেড 4 পোষ্টখিনিৰ বিষয়ে আপোনালোকক জনাম, তাৰপৰা গ্ৰেড 3 পোষ্টখিনিৰ বিষয়ে আপোনালোকক জনাম। গ্ৰেড 4 পোষ্টখিনিত পুনৰ পদ খালী হৈছে 13,300, মানে গ্ৰেড 4 পোষ্টখিনিৰ কাৰণে 13,300 পদ খালী হৈছে। আৰু এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ 8 পাছৰ পৰা পাই 12 পাছলৈকে এপ্লাই অনলাইন কৰিব পাৰিব। 8 পাছৰ কাৰণে মিনিমাম পদ আছে 9,000, আৰু HSLC মেট্ৰিক পাছৰ কাৰণে পাই আছে 4,300, মানে 8 পাছৰ পৰা ধৰি আপোনালোকে 12 পাছলৈকে এই পদবিলাকত এপ্লাই অনলাইন কৰিব পাৰিব পাই 13,300 পদত। এডুকেশ্যনৰ কোৱালিফিকেশ্যনৰ বিষয়ে আপোনালোকে গম পালে। নেক্সট হৈছে বয়সৰ সময়সীমাটো মিনিমাম 18-40 ইয়াৰ্ছলৈকে দিয়া হৈছে। 18 বছৰৰ পৰা 40 বছৰলৈকে এই পদবিলাকত আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু লগতে এজ ইলেকশ্যন দিয়া হৈছে SC ST বিলাকৰ কাৰণে 5 ইয়াৰ্ছ এজ ইলেকশ্যন। 18 বছৰৰ পৰা 45 বছৰলৈকে এপ্লাই অনলাইন কৰিব পাৰিব SC আৰু ST বিলাকে। আৰু নেক্সট OBC MOBC বিলাকৰ কাৰণে 3 ইয়াৰ্ছ দিয়া হৈছে। 18 বছৰৰ পৰা 43 বছৰলৈকে এপ্লাই অনলাইন কৰিব পাৰিব। X-Servicemen বিলাকে 18 বছৰৰ পৰা 42 বছৰলৈকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু PWD বিলাকৰ কাৰণে 10 বছৰ এজ ইলেকশ্যন দিয়া হৈছে, তেওঁলোকে 18 বছৰৰ পৰা 45 বছৰলৈকে এপ্লাই অনলাইন কৰিব পাৰিব। বয়সৰ সময়সীমাৰ বিষয়ে আপোনালোকে গম পালে। নেক্সট হৈছে আপোনালোকে এপ্লাই অনলাইন। এপ্লাই অনলাইন কৰোঁতে আপোনালোকে দুটা ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব লাগিব, যেনে পাছপোৰ্ট চাইজৰ এটা ফটো আৰু লগতে সিগনেচাৰ। নেক্সট হৈছে আপোনালোকৰ এপ্লিকেশ্যন ফিজ। এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ আপোনালোকৰ UR OBC MOBC বিলাকে 200 ৰুপিজ পে' কৰিব লাগিব। আপোনালোকে এপ্লিকেশ্যন ফিজ 200 ৰুপিজ কাটিব লাগিব UR OBC MOBC বিলাকে। আৰু নেক্সট SC আৰু ST PST এইজ কেণ্ডিডেটবিলাকে 150 ৰুপিজ পে'মেণ্ট কাটিব লাগিব। এইটো আপোনালোকৰ এপ্লিকেশ্যন ফিজৰ বিষয়ে আপোনালোকে গম পালে। নেক্সট হৈছে এই পদবিলাকৰ এপ্লাই অনলাইন। এই পদবিলাকত এপ্লাই অনলাইন 11 এপ্ৰিলৰ পৰা ষ্টাৰ্ট হ'ব, আৰু লাষ্ট ডেট 30 মে'ৰ ভিতৰত আপোনালোকে এই পদবিলাকত এপ্লাই অনলাইন কৰিব পাৰিব। এপ্লাই ষ্টাৰ্ট হ'ব 11 এপ্ৰিলৰ পৰা, আৰু লাষ্ট ডেট 30 মে'ৰ ভিতৰত আপোনালোকে এই পদবিলাকত এপ্লাই অনলাইন কৰিব পাৰিব। পাই 13,300 গ্ৰেড 4 পোষ্ট খালী হৈছে। আৰু এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ মিনিমাম কোৱালিফিকেশ্যন 8 পাছৰ পৰা পাই 12 পাছলৈকে এপ্লাই অনলাইন কৰিব পাৰিব। নেক্সট মই গ্ৰেড 3 পোষ্টখিনিৰ বিষয়ে আপোনালোকক জনাইছোঁ। নেক্সট গ্ৰেড 3 পদবিলাকৰ কাৰণে মিনিমাম পদ খালী হৈছে 13,141, আৰু এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ মিনিমাম কোৱালিফিকেশ্যন প্ৰত্যেকটো পোষ্টৰ কাৰণে বেলেগ বেলেগ বিচৰা হৈছে। প্ৰথম কেটেগৰীৰ কাৰণে আপোনালোকে মিনিমাম কোৱালিফিকেশ্যন লাগিব বেচেলাৰ ডিগ্ৰী, লগতে কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ মিনিমাম 6 মন্থ চাৰ্টিফিকেট থাকিব লাগিব। তেতিয়াহে আপোনালোকে একাউণ্টেণ্ট, জুনিয়ৰ এছিষ্টেণ্ট, LED আৰু ষ্টেনোগ্ৰাফি এই পদবিলাকত এপ্লাই অনলাইন কৰিব পাৰিব। পাই পদ আছে 8,331, আৰু এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ বেচেলাৰ ডিগ্ৰী আপোনালোকৰ থাকিব লাগিব। নেক্সট কেটেগৰী 2ত আপোনালোকে এপ্লাই অনলাইন কৰিবলৈ মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব ছায়েন্স ষ্ট্ৰীমৰ পৰা। আৰু টোটেল পদ আছে 3,690 আছে, আৰু এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ মিনিমাম কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব ছায়েন্স ষ্ট্ৰীমৰ পৰা। নেক্সট কেটেগৰী 3ত আপোনালোকৰ পোষ্ট আছে ড্ৰাইভাৰ কাৰণে, তাত আপোনালোকে মিনিমাম যদি আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই অনলাইন কৰিব পাৰিব। পাই পদ আছে 1,120 আছে ড্ৰাইভাৰ কাৰণে, তাত কেটেগৰী 3, তাত মিনিমাম আপোনালোকৰ কোৱালিফিকেশ্যন HSLC হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। বয়সটো পায় মিনিমাম ছেমে ধৰা হৈছে, গ্ৰেড 3 এণ্ড গ্ৰেড 4 কাৰণে মিনিমাম ছেমে ধৰা হৈছে। আৰু এপ্লিকেশ্যন ফিজটো আপোনালোকৰ ইয়াত বেছি ধৰা হৈছে OBC MOBC কাৰণে মিনিমাম OBC MOBC UR কাৰণে মিনিমাম 350 ৰুপিজ কাটিব লাগিব। আৰু SC আৰু ST PST এইজ কেণ্ডিডেটবিলাকে 250 ৰুপিজ আপোনালোকে পে'মেণ্ট কাটিব লাগিব। আৰু এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আপোনালোকৰ 11 এপ্ৰিলৰ পৰা, আৰু লাষ্ট ডেট 30 মে'ৰ ভিতৰত আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। 11 এপ্ৰিলৰ পৰা ষ্টাৰ্ট হ'ব, 30 মে'ত আপোনালোকৰ এই পদবিলাকৰ লাষ্ট ডেট হ'ব। টোটেল পাই 26,441 পদ মুকলি কৰা হৈছে গ্ৰেড 4 এণ্ড গ্ৰেড 3ত। গ্ৰেড 3 কাৰণে মিনিমাম আছে 13,141, আৰু গ্ৰেড 4 পোষ্টখিনিৰ কাৰণে পাই 13,300 পদ মুকলি কৰা হৈছে। টোটেল পাই 26,441 পদ মুকলি কৰা হৈছে। চ' বনমানীভিসকল, এটা বহুতেই ভাল খবৰ। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে, সকলো বনমানীভিসকলে একেলগে চোৱা দিলে, বাই, জয় হিন্দ, বনে মাতৰম, জয় অসম, ধন্যবাদ।